আইছিলো পৰহি শনিবাৰ এনেকুৱা তেওঁ মানে পয়জন খাইছে আজি কালি ৰাতিপুৱাই ভোকাল হ'ল। কোনে কোনে পয়জন? এই ৰূপক দাস। কিহৰ কাৰণে খাইছে? কিহৰ কাৰণে মানে সিহঁত তেওঁ বোলে শুনা কথা তেওঁ তাৰ ৱাইফৰ বাইক দিছে, তাৰ ৱাইফৰ স্পষ্টীকৰণ দিছে, তাৰ বহুতৰ পৰা বোলে টকা লৈছিলে সুদত লৈছে, এই সুদৰ অত্যাচাৰ সিহঁতে মানে ৰূপক দাসক বহুত টৰ্চাৰ কৰি থাকে ফোনত দোকানত গৈ পেলাই। তাৰ সৰু এটা পাণ দোকান আছে চিণ্ডিকেটত, তাক বহুত ই সুদৰ মানুহকেইটাই তাক বহুত ই কৰে, হেৰাছমেণ্ট দিয়ে, তাৰ কাৰণে তাৰ চেণ্টিমেণ্টৰ কাৰণে তেওঁ এইটো খালে হল। তাৰ যিহেতু তাৰ ৱাইফে নিজে স্পষ্টীকৰণ দিছে, নাম কৈছে কি ইকবাল আৰু এটা নাম আৰু পৱন আৰু অপূৰ্ব দেৱজিৎ, এইকেইটাৰ নাম কৈছে গিৰিহঁতে থানাত আহিছিলে কিন্তু কেছটো ৰখা নাই। কি কৈছে পুলিচে? কৈছে ডেড বডিটো আহক পিছত আপোনালোকে ভালকে বুজি পালে কেছটো, যিটো যি সময়ত চৰকাৰে কুকুৰৰ ওপৰত দৃষ্টি ৰাখিছে, বহুত কুকুৰ অসমৰ পৰা তুলিছিল, তাৰপিছত কিন্তু দিনত সাধারণ মানুহে কিন্তু সেই বিষয়টোৰ ওপৰত মানে ভাল মানে ই পোৱা নাই, কিন্তু সুতখোৰবিলাক নি পেলাই কিয় আৰু অপেনলি ঘূৰি থাকে, সুত লৈ আছে, অপেনলি ঘূৰি আছে, এইটো কি আছে ৰহস্যটো? এইটো একমাত্ৰ চলি আছে, ইয়াত এইটো জ্বলন্ত উদাহৰণ, যিটো মৰিছে ঢুকাল, এইটো জ্বলন্ত উদাহৰণ, যিহেতু তাৰ ৱাইফে স্পষ্টীকৰণ দিছে তেওঁকে ঢুকাল, তাৰ ৱাইফে সম্পূৰ্ণটো জানে, তাৰ ৱাইফে যেতিয়া স্পষ্টীকৰণ দিছে মিডিয়া যোগে স্পষ্টীকৰণ দিছে, আমিও শুনিছো, শুনি পেলাই তাৰ কাৰণে তাৰ ৱাইফৰ স্পষ্টীকৰণটো মই দিলো। বাইক ৰাখিছে সোণৰ, তাৰ বাইক আছিল পালচাৰ বাইক ব্লু কালাৰৰ, নাম্বাৰটো নাজানো আছিলে, আৰু সোণৰ গহনা, কাণফুলি আৰু তাৰ পান কাৰ্ড আধাৰ কাৰ্ড সম্পূৰ্ণ সুত ফুৰবিলাকে উঠাই লৈ গৈছে। নাম ইকবাল আৰু অপূৰ্ব আৰু দেৱজিৎ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।